ইজনৰ পিছত সিজন শীৰ্ষ কংগ্ৰেছ এৰিছে দল কংগ্ৰেছত মুখ্যম আঘাত কৰি দল এৰা নেতাৰ তালিকা এই ধৰণৰ থাৰুৱা সমষ্টিৰ সুশান্ত বৰগোহাঁই মৰিয়নী সমষ্টিৰ ৰূপজ্যোতি কুৰ্মী ৰহা সমষ্টিৰ শশীকান্ত দাস দক্ষিণ কৰিমগঞ্জ সমষ্টিৰ ছিদ্দিক আহমেদ বাঘপৰ সমষ্টিৰ শ্বেৰমান আলী উত্তৰ কৰিমগঞ্জ সমষ্টিৰ কমলক্ষ দেৱ পৰকাষ্ঠ মঙলদৈ সমষ্টিৰ বসন্ত দাস প্ৰাক্তন মন্ত্ৰী বিস্মিতা গগৈ যুৱ কংগ্ৰেছৰ সভানেত্ৰী অংকিতা দত্ত কংগ্ৰেছৰ মুখপাত্ৰ অপূৰ্ব ভট্টাচাৰ্য লাহোৱালৰ কংগ্ৰেছ প্ৰাৰ্থী মনোজ ধানোৱাল আৰু প্ৰাক্তন মন্ত্ৰী পৃথ্বী মাঝিৰ পুত্ৰ প্ৰদীপ মাঝি আমি গ্ৰাফিক্স পেটৰ জৰিয়তে আপোনালোকক দেখুৱাই আছো দুহেজাৰ একৈছৰ পিছত কোনে কোনে আচলতে কংগ্ৰেছ দল এৰিছে যুৱ কংগ্ৰেছৰ সভানেত্ৰী অংকিতা দত্ত শেহতীয়াকৈ বিজেপিত যোগদান কৰিছে লাহোৱালৰ কংগ্ৰেছ প্ৰাৰ্থী মনোজ ধানোৱাল আৰু কংগ্ৰেছৰ মুখপাত্ৰ অপূৰ্ব ভট্টাচাৰ্য প্ৰাক্তন মন্ত্ৰী পৃথ্বী মাঝিৰ পুত্ৰ প্ৰদীপ মাঝিয়েও বিজেপিত যোগদান কৰিছে হাওৰাৰ সমষ্টিৰ সুশান্ত বৰগোহাঁই মৰিয়নী সমষ্টিৰ ৰূপজ্যোতি কুৰ্মী দুহেজাৰ একৈছৰ পিছত কোনে কোনে বিজেপি দলত জইন কৰিছে আমি জনাইছোঁ আপোনালোকক দক্ষিণ কৰিমগঞ্জৰ ছিদ্দিক আহমেদ মৰিয়নী সমষ্টিৰ ৰূপজ্যোতি কুৰ্মী দুহেজাৰ একৈছৰ পিছত কোনে কোনে বিজেপি দলত জইন কৰিছে আমি জনাইছোঁ আপোনালোকক মঙলদৈ সমষ্টিৰ বসন্ত দাস দুহেজাৰ একৈছৰ পিছত কোনে কোনে কংগ্ৰেছ দল এৰিছে আমি দেখুৱাইছোঁ আপোনালোকক প্ৰাক্তন মন্ত্ৰী বিস্মিতা গগৈ তালিকা ইয়াতে শেষ হোৱা নাই কংগ্ৰেছে এৰি বিজেপিলৈ আহিবলৈ এতিয়াও ভৰি দাঙি আছে কেইবাজনক কংগ্ৰেছ বিধায়ক নিউজ লাইভৰ হাতত পোৱা তথ্য অনুসৰি সমীকৰণ মিলিলেই কংগ্ৰেছ এৰি বিজেপিত লগ লাগিব এইসকল বিধায়ক তেওঁলোকৰ ভিতৰত সবাতোকৈ চৰ্চিত নাম হৈছে তিতাবৰৰ বিধায়ক ভাস্কৰ বৰুৱা বটটোভাৰ শিৱামণি বৰা বৰক্ষেত্ৰী সমষ্টিৰ বিধায়ক দিগন্ত বৰ্মন বকুৰ বিধায়ক নন্দিতা দাস আৰু দুত্তৰ বিধায়ক যাদৱ স্বৰ্গীয়াৰী আমি নিউজ ৰুমৰ পৰা বৰ্তমান পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ আমাৰ ছিনিয়ৰ পলিটিকেল ৰিপৰ্টাৰ মনোৰঞ্জন দত্ত আছে আমাৰ লগত পোনপটীয়া সম্প্ৰচাৰত আৰু হয় মনোৰঞ্জন পোনে পোনে আহিছোঁ আপোনাৰ ওচৰত ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰিছে যে শেহতীয়াকৈ ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ যথেষ্ট তিক্ত অভিজ্ঞতা বুলি ইতিমধ্যে উল্লেখ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে তাৰ পিছতে কেইবাগৰাকীও কংগ্ৰেছে কিন্তু বিজেপিলৈ ঢাপলি মেলিছে ইতিমধ্যে ইংগিত দিছে যে ছজনৰ পৰা সাতজন কংগ্ৰেছী বিধায়কে শীঘ্ৰে বিজেপিলৈ যোগদান কৰিবলৈ আহিব ইতিমধ্যে এখন লিষ্ট এতিয়া তালিকা চৰ্চালৈ আহিছে আৰু প্ৰথমেই নাম ল'ব লাগিব তিতাবৰ সমষ্টিৰ বিধায়ক ভাস্কৰ বৰুৱা বটদ্ৰা সমষ্টিৰ বিধায়ক শিৱামণি বৰা বৰক্ষেত্ৰী সমষ্টিৰ বিধায়ক দিগন্ত বৰ্মন বকুৰ নন্দিতা দাস আৰু যাদৱ স্বৰ্গীয়াৰী যিগৰাকী দুধনৈৰ বিধায়ক এইকেইগৰাকী বিধায়কৰ নাম সম্পূৰ্ণৰূপে এতিয়া চৰ্চালৈ আহিছে আৰু যিকোনো মুহূৰ্ততে তেওঁলোকৰ যেতিয়া সমীকৰণ মিলিব তেওঁলোকৰ অংক মিলিব তেতিয়াই বিজেপিলৈ যিকোনো মুহূৰ্তত আহি যোগদান কৰিব অৰ্থাৎ কংগ্ৰেছত বিধায়ক শূন্য হোৱাৰ পথত আৰু এই বিধায়ক শূন্য হোৱাৰ যাত্ৰাৰ সময়তে কালি যিহেতু কমলাক্ষ দেৱ পুৰকাষ্ঠই যোগদান কৰিছে বসন্ত দাসে যোগদান কৰিছে মঙলদৈ সমষ্টিৰ পৰা গতিকে এনেদৰে বিধায়কৰ ইতিমধ্যেই বিজেপিলৈ গমন আৰম্ভ হৈছে আৰু ধাৰাবাহিকতা অব্যাহত আছে তাৰ মাজতেই কিন্তু ভূপেন বৰাই আজি ৱাৰ ৰুম ইনগ্ৰেট কৰিব এটা ৱাৰ ৰুম ৰাজীৱ ভৱনত তেওঁ উদ্বোধন কৰিব আৰু তাৰ পৰাই তেওঁ যুদ্ধ ঘোষণা কৰিব লোকসভা নিৰ্বাচনৰ কাৰণে যি সময়ত আত্মগ্লানিৰ অনুভৱ হ'ব লাগে যি সময়ত আত্মসমালোচনাৰ প্ৰয়োজন সেই সময়ত কিন্তু আত্মসমালোচনা বা বিশ্লেষণৰ পৰিৱৰ্তে আজি ৱাৰ ৰুম ঘোষণা কৰিব ভূপেন বৰাই অৰ্থাৎ এতিয়া যি বিধায়কৰ লিষ্ট এতিয়া হাতত আহি পৰিছে তাৰ ভিতৰত পুনৰ কৈছোঁ তিতাবৰৰ বিধায়ক ভাস্কৰ বৰুৱা শিৱামণি বৰা বটদ্ৰা সমষ্টিৰ বকুৰ নন্দিতা দাস যাদৱ স্বৰ্গীয়াৰী আৰু দিগন্ত বৰ্মন এইকেইগৰাকী বিধায়কৰ নাম ইতিমধ্যেই হাতলৈ আহিছে চৰ্চাত আছে যিকোনো মুহূৰ্ততে অংক মিলিলেই অৰ্থাৎ বিজেপিলৈ তেওঁলোকৰ গমন সম্ভৱ হ'ব কিন্তু তাৰ পিছতো আত্মসমালোচনাৰ পৰিৱৰ্তে ভূপেন বৰাই আজি ৱাৰ ৰুম ঘোষণা কৰিব আৰু মুখ্যমন্ত্ৰীয়ে যি কালি কৈছে যে ছজন সাতজন বিধায়ক শীঘ্ৰে আহিব আৰু এই কথা সম্পূৰ্ণ সম্ভৱ হ'বলৈ গৈ আছে মঞ্জুশ্ৰী